মানে প্ৰথম প্ৰেমত পৰোতে এটো কথা কোৱা যে মই আৰু এটো স্থান কাকো দিব নোৱাৰো, মই কাকো ভাল পাব নোৱাৰো। তাৰপিছত যেতিয়া আন এজন ল'ৰাৰ প্ৰেমত তাই পৰিলে, তাৰ মানে সেই কথাৰ কোনো মূল্য নাছিলে। ইমান সঘনাই আৰু সহজে কাৰোবাৰ প্ৰেমত পৰাটো একেবাৰে সম্ভৱ নহয়। গতিকে যদি আপুনি একেবাৰে সঘনাই আৰু অতি সহজতে কাৰোবাৰ প্ৰেমত পৰে, তেতিয়াহ'লে ইয়াৰ মিনিংটো এইটোৱে যে আপুনি একেবাৰে অকলশৰীয়া, আপোনাক এটেনশ্যন লাগে, আপোনাক মৰম লাগে, আপুনি বহুত বেছি মৰম আঁকলোৱা মানুহ। য'তেই মৰম পায় তাতেই আপুনি গুচি যায়। ভাল বেয়া চিন্তা কৰিবলৈ একো নাই, ল'ৰাজন ভাল নে ছোৱালীজনী ভাল সেইবোৰ আপুনি একো নাভাবে, মুঠতে আপোনাক কাৰোবাক লাগে। এণ্ড দিছ ডেছপিৰেশ্যন ইজ ভেৰি ভেৰি বেড। ইমান ডেছপেৰেট হ'লে লাইফত সদায় ভুল ডিচিশ্যনেই লোৱা যায়। গতিকে যেতিয়া এনেকুৱা ধৰণৰ লোনলিনেছে হণ্ট কৰে বা এনেকুৱা ধৰণৰ ছিটুৱেশ্যন য'ত আপুনি কাৰোবাক নহয় কাৰোবাক প্ৰয়োজন হয় বা বিচাৰে, সেইটোত নহয়, নিজকে কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিব, নিজৰ মনক কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিব, নিজৰ হৃদয়খনক কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিব। কাৰণ আৱেগিক হৈ আপুনি হয়তো ভুল মানুহ এজনৰ লগত ৰিলেশ্যনশ্বিপত সোমাই পৰিব আৰু তাৰপিছত সেই ৰিলেশ্যনশ্বিপটোৰ পৰা ওলাই অহাটো কষ্টকৰ যাত্ৰা। গতিকে ষ্টপ ফলিং ইন লাভ চো ইজিলি।